এগৰাকী বিতৰ্কিত আই এ এছ বিষয়া। এইগৰাকী আই এ এছ বিষয়া কৰ্মসূত্ৰে অসমৰ যিখন জিলাতেই গৈছে সেই জিলাখনতেই সৃষ্টি হৈছে বিতৰ্কৰ। বিতৰ্কৰে সংবাদ শিৰোনাম দখল কৰা এইগৰাকী আই এ এছ বিষয়া হ'ল বৰ্ণালী ডেকা। বৰ্ণালী ডেকা আকৌ এবাৰ বিতৰ্কত। কেতিয়াবা যদি কাৰ্যালয়ৰ কৰ্মচাৰীক প্ৰহাৰ কৰি, কেতিয়াবা গাৰ কাপোৰ ফালি, কেতিয়াবা কটু ব্যৱহাৰ কৰি বিতৰ্কৰ সৃষ্টি কৰা বৰ্ণালী ডেকাৰ বিৰুদ্ধে এইবাৰ মানসিক হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন হৈছে। হয়, এইবাৰ সহকৰ্মীয়ে আই এ এছ বিষয়াগৰাকীৰ বিৰুদ্ধে আনিছে এনে অভিযোগ। বৰ্ণালী ডেকাৰ বিৰুদ্ধে মানসিক হাৰাশাস্তি কৰাৰ অভিযোগ তুলি নলবাৰী সদৰ আৰক্ষীত দাখিল কৰিছে এজাহাৰ। পশ্চিম নলবাৰী ৰাজহ চক্ৰৰ চক্ৰ বিষয়া অপৰ্ণা শৰ্মাই আনিছে এনে অভিযোগ। উল্লেখযোগ্য যে নিৰ্বাচনী কাম কাজৰ মাজতে মঙলবাৰী নিশা বাক বিতণ্ডাত লিপ্ত হৈছিল দুয়োগৰাকী বিষয়া। বৰ্তমান নলবাৰীৰ জিলা আয়ুক্তৰ দায়িত্বত আছে বৰ্ণালী ডেকা। মঙলবাৰী নিশাই নলবাৰী সদৰ আৰক্ষীত অভিযোগ দাখিল কৰিছিল পশ্চিম নলবাৰী ৰাজহ চক্ৰ বিষয়া অপৰ্ণা শৰ্মাই। ইতিমধ্যে নলবাৰী সদৰ অ' চিয়ে জিলা আয়ুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ বাবে অনুমতি বিচাৰি কাষ চাপিছে আৰক্ষী অধীক্ষকৰ। ইয়াৰ পূৰ্বেও বৰ্ণালী ডেকাৰ কটু ব্যৱহাৰক লৈ এনে বহু বিতৰ্কিত ঘটনা সংঘটিত হৈছে। কেতিয়াবা তৃতীয় বৰ্গৰ কৰ্মচাৰী, কেতিয়াবা চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক প্ৰহাৰ কৰাৰ দৰে ঘটনাও সংঘটিত হৈছে। এইবাৰ আন এগৰাকী অনুগত বিষয়াক মানসিক হাৰাশাস্তি কৰাৰ অভিযোগে তোলপাৰ লগাইছে নলবাৰী জিলা। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এগৰাকী বিতৰ্কিত আই এ এছ বিষয়া। এইগৰাকী আই এ এছ বিষয়া কৰ্মসূত্ৰে অসমৰ যিখন জিলাতেই গৈছে সেই জিলাখনতেই সৃষ্টি হৈছে বিতৰ্কৰ। বিতৰ্কৰে সংবাদ শিৰোনাম দখল কৰা এইগৰাকী আই এ এছ বিষয়া হ'ল বৰ্ণালী ডেকা। বৰ্ণালী ডেকা আকৌ এবাৰ বিতৰ্কত। কেতিয়াবা যদি কাৰ্যালয়ৰ কৰ্মচাৰীক প্ৰহাৰ কৰি, কেতিয়াবা গাৰ কাপোৰ ফালি, কেতিয়াবা কটু ব্যৱহাৰ কৰি বিতৰ্কৰ সৃষ্টি কৰা বৰ্ণালী ডেকাৰ বিৰুদ্ধে এইবাৰ মানসিক হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন হৈছে। হয়, এইবাৰ সহকৰ্মীয়ে আই এ এছ বিষয়াগৰাকীৰ বিৰুদ্ধে আনিছে এনে অভিযোগ। বৰ্ণালী ডেকাৰ বিৰুদ্ধে মানসিক হাৰাশাস্তি কৰাৰ অভিযোগ তুলি নলবাৰী সদৰ আৰক্ষীত দাখিল কৰিছে এজাহাৰ। পশ্চিম নলবাৰী ৰাজহ চক্ৰৰ চক্ৰ বিষয়া অপৰ্ণা শৰ্মাই আনিছে এনে অভিযোগ। উল্লেখযোগ্য যে নিৰ্বাচনী কাম কাজৰ মাজতে মঙলবাৰী নিশা বাক বিতণ্ডাত লিপ্ত হৈছিল দুয়োগৰাকী বিষয়া। বৰ্তমান নলবাৰীৰ জিলা আয়ুক্তৰ দায়িত্বত আছে বৰ্ণালী ডেকা। মঙলবাৰী নিশাই নলবাৰী সদৰ আৰক্ষীত অভিযোগ দাখিল কৰিছিল পশ্চিম নলবাৰী ৰাজহ চক্ৰ বিষয়া অপৰ্ণা শৰ্মাই। ইতিমধ্যে নলবাৰী সদৰ অ' চিয়ে জিলা আয়ুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ বাবে অনুমতি বিচাৰি কাষ চাপিছে আৰক্ষী অধীক্ষকৰ। ইয়াৰ পূৰ্বেও বৰ্ণালী ডেকাৰ কটু ব্যৱহাৰক লৈ এনে বহু বিতৰ্কিত ঘটনা সংঘটিত হৈছে। কেতিয়াবা তৃতীয় বৰ্গৰ কৰ্মচাৰী, কেতিয়াবা চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক প্ৰহাৰ কৰাৰ দৰে ঘটনাও সংঘটিত হৈছে। এইবাৰ আন এগৰাকী অনুগত বিষয়াক মানসিক হাৰাশাস্তি কৰাৰ অভিযোগে তোলপাৰ লগাইছে নলবাৰী জিলা। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।